হাই ওৱান গুড মৰ্ণিং কি খবৰ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে মোৰ চেনেলৰ এনে এটা ভিডিঅ' লৈ পেলাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ৰাতিপুৱা এতিয়া চাৰে নটামান অলৰেডি বাজিলেই যেনিবা আৰু ময়ো ৰাতিপুৱা কাম বন কৰি মেলি আজৰি হৈ ল'লোঁ আৰু এইফালে টিকলিক আজি স্কুললৈ যোৱা নাই মানে ৰৈ গৰমৰ কাৰণে গোটেই মানে গাটো তাই ঘামচি ঘামচি নিচিনা হৈ গৈছে যে সেইটো কাৰণে আজি স্কুললৈ নপতালোঁ নহ'লে ইউনিফৰ্মত মানে গৰমো উঠি থাকে দিনটো সেইটো কাৰণে ইয়াত ঘৰতে সপা উঠি এই তাইও অল্প আগত খাওয়া উঠিছে হে যে উঠি পেলাই দেখা ইয়া মোবাইলটকে চাই আছে কি চাইছে টিক্লিকা রাইমস এই ফলে টিকলিকা শুই শুই রাইমস চাই আছে না কি অকণ আগত খোৱাৰ পৰা উঠিছেহে আৰু এইফালে চুলি তুলি একদম অৱস্থা নাইকিয়া হৈ আছে গোটেইযোৰ চুলিবোৰো ধেৰ দীঘল হৈ গৈছেগৈ চুলিবিলাক তাকে কাটি দিওঁ বুলি কৈ আছে তাই এতিয়া চুলিখিনি দীঘল কৰোঁ দীঘল কৰোঁ কৈ থাকে যে সেইকাৰণে কাটিবলৈ নিদিয়ে তাকে টিকলিকে ৰাতিপুৱা কি খেলা হে আৰু এইফালে মোবাইল চোৱাৰ সময়ত মানে দিগদাৰ কৰিলে বেয়া পায় সেইকাৰণে চাই থাকিবলৈ দিব লাগে নহ'লে অশান্তি মানে মোবাইলটো চাই থকা সময়ত মানে মাতিলে মানে খঙেই উঠি যায় সেইটো কাৰণে মানে মাতিবই নোৱাৰি তাৰ মাজতে মাতিলে মানে জাগৰে লাগি যায় আৰু ইমান একান্ত মানে মানে মোবাইলটো চাই যে ওচৰত মানে কি হৈ থাকে কৰে একোৱেই গম নাপায় আৰু ইমান বেহুচ হৈ মোবাইলটো চাই আৰু পৃথিৱীতনো কি হৈ থাকে একোৱে গম নাপায় মোবাইলটো পালে ল'ৰা ছোৱালীবিলাকৰ একোৱেই নেলাগে ৰাতিপুৱা কাম বন কৰি মেলি আহি লৈ আজৰি হৈ পেলাই টিকলিকৰ ওচৰতে এইফালে বহি চহি আৰু এইফালে টিকলিকে কাম কৰি আছে টিকলিকে কি কৰিছে এইয়া চোফা কভাৰবোৰ ঠাই মানে এইয়া পৰি পৰি গৈছে যে তাকে তাই উঠাই আছে ইফালে আৰু ৰাতি ৰাতিপুৱা মানে স্কুল সোনকালে হোৱাৰ পৰা মানে ভালেই হৈছে কাৰণ ৰাতিপুৱাই সোনকালে কাম বন কৰি মেলি আজৰি হৈ যোৱা যায় আৰু ইমান গৰম পৰিছে মানে সোনকালে কাম বন কৰি মেলি আজৰি নহ'লে মানে গৰমত পিছত দিগদাৰী লাগে আৰু এতিয়া এইফালে টিকলিকাই কি কৰি আছে জানো তাই মানে এইফালে ফেনখন অন কৰিবলৈ গৈছে মানে ফেনবোৰ চলি থাকিলে মানে ভিডিঅ'ত মানে কথা চথা ক'লে মানে ইমান ভালকৈ স্পষ্ট শুনা নাযায় যে ফেনকেইখন মই বন্ধকৈ দিছিলোঁ তাই গৰম উঠিছে সেইটো কাৰণে সেই দুইখন ফেন দি চাগৈ গৰমটো ইমান বেছি হৈ গৈছে নহয় বৰষুণ দি দিয়াত থকা সেইদিনেই মানে অকণমান শান্তি হৈ আছিলে আৰু ৰ'দটো দিয়াতে মানে একদম থাকিব নোৱাৰা নিচিনা হৈয়ে গ'ল আৰু চাবলৈ গ'লে এক প্ৰকাৰে ভালেই হৈছে কাৰণ যি মানে যিখিনি অঞ্চলত মানে পানী হৈ আছে বানপানী সেইখিনি অঞ্চলত চাগে ৰ'দ দিয়াৰ কাৰণে খুবেই ভাল হ'ব এতিয়া আমাৰ ইয়াৰ এইবোৰ ঠাইত যেনিবা পানী হোৱা নাই কিন্তু যোনটো ঠাইত নেকি একেবাৰে গোটেই পানী বাটপানী হৈ আছে সেইবোৰ ঠাইত ৰ'দ দিয়াৰ কাৰণে ভালেই হৈছে কাৰণ ৰ'দ দিলে মানে তেতিয়া সোনকালে ফুকাব পৰিব আৰু বতৰটো মানে ডাৱৰীয়া নিচিনা হৈ থাকিলেই ভাল লাগে নহ'লে আৰু গৰম দিনতকৈ চাবলৈ গ'লে ঠাণ্ডা দিনকেইটাই ভাল মানে কোনে কোনে গৰম দিন ভাল পায় আৰু কোনে কোনে ঠাণ্ডা দিন ভাল পায় কমেণ্ট কৰি জনাব আৰু মই কিন্তু ঠাণ্ডা দিনটোৱে খুব ভাল পাওঁ কাৰণ ঠাণ্ডা দিনত মানে পেষ্ট আৰু যিমানে জেকেট চেকেট পিন্ধি জুই চুই খুৱাই পেলাই মানে একদম আৰামত বিলাজ থাকিব পাৰি আৰু গৰম দিনকেইটা একদম অশান্তি মানে গৰমৰ পৰাও অশান্তি আৰু একদম ৰ'দ মহ মাখি কোনোফালৰ পৰা মানে একদম শান্তি নাইকিয়া লৈ পেলাই গৰমো উঠিছে আৰু ভিডিঅ'টো চাই থাকিব সম্পূৰ্ণ শেষলৈকে আৰু আজিৰ দিনটোনো কি কি কৰোঁ আৰু ভিডিঅ'টো যদি চাই ভাল লাগে তেনেহ'লে লাইক এটা কৰি দিব আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে মোৰ আহি থাকে নতুন ভিডিঅ' ন'টিফিকেশ্যন পাই থাকে আৰু দিনটোতো আজি কি কি কৰোঁ ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব আৰু ভাল লাগিলে লাইক এটা কৰি দিবলৈ নাছিল পিংক কালাৰ ইমপ্ৰেশ্যন কিমান ধুনীয়াকৈ ফুলি আছে আৰু এইটো মাজতে নতুনকৈ কাটিং আনি পেলাই লগাইছোঁ এইটো বিগুনীয়া ৰেড কালাৰ আৰু এইটো এইফালে তলত এটা হোৱাইট কালাৰ দিছোঁ এইটো নতুনকৈ দিছোঁহে যেনিবা আৰু এইফালে এইটো এটা কেলেন কৰি এইটো এটা হাইব্ৰীড কি কালাৰ হয় নাজানো কিন্তু কাটিং আনিছোঁহে লগাইছোঁ পিছত ফুলিলেহে গম পোৱা যাব আৰু এজোপা ইমপ্ৰেচনজোপা কিমান ধুনীয়াকৈ গোটেইজোপা ফুলি আছে সয়ন্ত্ৰজোপা কিমান ধুনীয়াকৈ ফুলি আছে আৰু ৰেডজোপা মাজতে আৰু মৰি থাকিলে কিহৰ কাৰণে নাজানো আৰু বৰষুণৰ কাৰণে নে কিহৰ কাৰণে মৰি থাকিলে আৰু এইফালে এতিয়া বেলেগ বেলেগ পুলি ওলাইছে পু মানে পুলি পিছত ফুল ফুলিলেহে গম পোৱা যাব কি কি মানে কি কালাৰ হয় আৰু এইফালে এইজোপা পিংক কালাৰজোপা ৰেডজোপা মৰোঁতে মানে বৰ বেয়াই লাগি গৈছে তাকে এতিয়া এইবোৰ ফুলিলেহে গম পোৱা যাব পিছত কি হয় এজোপা এজোপা নতুন চিডামৰ ভেৰাইটি এইটো নতুন কাটিং আনিছোঁ তাকে লগাইছোঁহে আৰু ইয়াৰ কিছুমানে পাতবোৰ ছিগি গৈছিলে ইয়াতে এনেকৈ মানে বালি মাটিতে মিক্স কৰি পেলাই এনেকৈ এটা এটাকৈ দি থৈছোঁ ইয়াৰ পৰাও তেতিয়া পুলি তৈয়াৰ হ'ব আৰু এইটো এটা এইটোৰ ক্ষি নাম ময়ো নাজানো কিন্তু আনি পেলাই এনেকৈ লগাই থৈছোঁ দেখিবলৈ ভাল লাগে তাকে ডাঙৰ হ'লে এইটো বেলেগ এটা আকৌ টাবত নি পেলাই দিব লাগিব টাব নাইকিয়া এইটো কাৰণে এটা টাবতে এনেকৈ কেইবাটাও কাটিং এনেকৈ দি পেলাই জীয়াই ৰাখি থৈ দিছে তাৰপিছত ডাঙৰ হ'লে তেতিয়া আকৌ বেলেগ এটা বান্ধিলে তেতিয়া মানে ভাগে ভাগে দিওঁ এয়া বনাবৰ কাৰণে দুপৰীয়া এয়া বনাবৰ কাৰণে লৈছোঁ এইখিনি পটল এইখিনি ভালকৈ চুচি পেলাই সৰু সৰুকৈ কাটি ললোঁ আৰু এইখিনি এয়া আলু দুটা মিডিয়াম চাইজৰ এইখিনিও সৰু সৰুকৈ কাটি ল'লোঁ পটল আলু অকণমান গ্ৰেভি বনাম তাৰ কাৰণে এয়া দুটা মিডিয়াম চাইজৰ পিঁয়াজ সৰু সৰুকৈ কাটি ল'লোঁ তিনিটা পকা জলকীয়া জলকীয়া জ্বলাটো নিজৰ সোৱাদ অনুসৰিও ল'ব পাৰে আৰু ইয়াক এফোটামান নহৰু আৰু অকণমান আদা আৰু এইখিনি এয়া বিলাহী আৰু এইখিনি মছলা পেষ্ট বনাবৰ কাৰণে ইয়াতে বগা সৰিয়হ আৰু কুচকুচ যোনটো পপি চিড বুলি কয় তাৰ দুচামুচমান লৈছোঁ আৰু লৈছোঁ ইয়াতে কাজু ছয় সাতটামান লৈছোঁ আৰু ইয়াতে পাঁচটামান ইলাচি দিছোঁ এইখিনি এটা পেষ্ট বনাম মছলাখিনি পেষ্ট বনাবৰ কাৰণে এইখিনি আদা নহৰু আৰু ইয়াতে এইকেইটা জলকীয়াকেইটা জ্বলাটো নিজৰ সোৱাদ অনুসৰি আৰু অকণমান ইয়াতে পিঁয়াজ এফালমানৰ জোখাই দি দিছোঁ আৰু এতিয়া যোনখিনি তিয়াই থৈছিলোঁ এই মছলাখিনি মছলাখিনি পানীখিনি টুকি পেলাই ইয়াতে এড কৰি দিম এতিয়া এটা ভালকৈ পেষ্ট বনাই লওঁ আৰু এইখিনি মছলাখিনি পেষ্ট বনাই ল'লোঁ আৰু এইফালে দালি পাতি দিলোঁ আৰু এইফালে ভাতো পাতি দিলোঁ যেনেকৈ এইফালে এয়া বনাই আছোঁ ভেন্দি আলু ভাজি আৰু একেবাৰে চিম্পলকৈ বনাইছোঁ আৰু ঢাকোন দিয়া নাইকিয়া একদম ল' ফ্লেমতে ভাজি আছোঁ নহ'লে ঢাকোন দি দিলে মানে গোটেই ভাজিখিনি পিছত বিজলোৱা হৈ যায় যে খাবলৈ বেয়া লাগে সেইটো কাৰণে ঢাকোন নিদিয়াকৈ ল' ফ্লেমতে ভাজি আছোঁ হৈছেহি আৰু অকণমান বাকী আছে আৰু এইফালে নেমু টেঙা দিয়া দালি আৰু এইফালে ভেন্দি ভাজিকণ হৈ গ'লে একেটাকৈ আহিতে যেনিবা পটলৰ কালিয়াখিনি বনাম নহ'লে পিছত কিমানৰ বাচন লেটিয়াই থাকিম আৰু এইকণ ভাজিও অকণমান সেইকাৰণে ভাজিকণ কাঢ়ি লৈ আৰু এইটোকে আহিতে যেনিবা পটলৰ চব্জিখন বনাম তেলখিনি গৰম হৈ গ'ল আৰু ইয়াতে এতিয়া পটলখিনি অকণমান হাই ফ্লেমতে ৰঙচুৱা কৰি পেলাই ভাজি ল'ম আৰু ইয়াতে এতিয়া পটলখিনি এড কৰি দিলোঁ আৰু এইখিনি অকণমান পাঁচ মিনিটমান হাই ফ্লেমতে থাৰ্টি পাৰ্চেণ্টমান সিজাকৈ ইয়াতে অকণমান হাই ফ্লেমতে ফ্ৰাই কৰি ল'ম আৰু ইয়াতে কোনো এতিয়া হালধি নিমখ একো এড কৰা নাই এনেই খুদাকৈ ভাজি ল'ম পটলখিনি এইখিনি ৰঙচুৱা হৈছে আৰু ইয়াতকৈ বেছি ৰঙচুৱা নকৰোঁ আৰু বেছিকৈ সিজি গ'লে পিছত খাবলৈও বেয়া লাগিব আলুখিনিও এয়া পটলৰ নিচিনাকৈ ফ্ৰাই কৰি ল'ম আৰু এইফালে ইয়াতে এতিয়া অকণমান নিমখটো এড কৰি দিম নিমখটো এড কৰি দিলে তেতিয়া মানে নিমখটো ভিতৰলৈকে সোমাই যাব আৰু ইয়াতে অকণমান হালধিও এড কৰি দিছোঁ ৰংটোৰ কাৰণে পটলখিনি ফ্ৰাই কৰোঁতে যেনিবা তাত হালধি দিয়া নাছিলোঁ নিমখো দিয়া নাছিলোঁ আলুখিনিত অকণমান নিমখ অকণমান আৰু হালধি অকণমান এড কৰি দিছোঁ এতিয়া আলুখিনি সিজিবলৈ দিম হাই ফ্লেমতে এনেকৈ সিজিবলৈ দিম আলুখিনি এইখিনি এয়া ৰঙচুৱা হৈ গ'ল আৰু এতিয়া আলুখিনি সিজি গ'ল যেনিবা ঢাকোনখন মাৰি দিছোঁ সেইটো কাৰণে পটককৈ সিজিবৰ কাৰণে পটল ভাজোঁতে কিন্তু ঢাকোন দিয়া নাছিলোঁ কাৰণ পটল এনেও পটককৈ সিজে যেনিবা আৰু এয়া আলুখিনি ফ্ৰাই হৈ গ'ল এতিয়া আলুখিনিও কাঢ়ি লওঁ তেল গৰম হৈ গ'ল আৰু ইয়াতে এতিয়া পিঁয়াজখিনি এড কৰি দিছোঁ এইখিনি পিঁয়াজখিনি অকণমান চচ হোৱালৈকে ভাজি ল'ম আৰু পিঁয়াজখিনি যেতিয়া কালাৰটো অকণমান চেঞ্জ হ'ব আৰু কোমল হ'ব তেতিয়া ইয়াতে বাকী গোটেই মা মছলাখিনি এড কৰি দিম পিঁয়াজখিনি এইখিনি ভাজি হৈ গ'ল আৰু এতিয়া বনাই লোৱা পেষ্টখিনি ইয়াতে এড কৰি দিম এইখিনি পেষ্টখিনি ইয়াতে এড কৰি দিলোঁ আৰু ইয়াতে আদা নহৰু ইলাচি কাজু আৰু যোনটো পপি চিড সেইখিনিত পেষ্ট কৰি লৈছিলোঁ আৰু অকণমান আধা ফালমান পিঁয়াজো এড কৰিছিলোঁ আৰু এতিয়া ভালকৈ মছলাখিনি অকণমান ভাজি ল'ম আৰু যেতিয়া ছাইডৰ পৰা তেলখিনি নিগৰিব তেতিয়া ইয়াতে বিলাহীখিনি এড কৰি দিম আৰু এতিয়া ল' ফ্লেমত ভালকৈ মছলাখিনি ভাজি ল'ম আৰু মছলাখিনি একদম ল' ফ্লেমত ভাজিম হাই ফ্লেমত দিলে নহ'লে জ্বলি যাব তেতিয়া খাবলৈ মানে টেষ্টটো অকণমান তিতা তিতা ভাৱ আহিব তেতিয়া বেয়া লাগিব খাবলৈ আৰু এতিয়া ল' ফ্লেমত মছলাখিনি ভাজি লওঁ মছলাখিনি ভজা হৈ গ'ল আৰু ইয়াতে এতিয়া বিলাহীখিনি এড কৰি দিছোঁ আৰু এতিয়া ভালকৈ এটা বিলাহীখিনি সিজালৈকে গোটেই মছলাখিনিৰ লগত ভালকৈ ভাজি ল'ম আৰু ইয়াতে গোটেইখিনি মা মছলা দিয়াই আছে বেলেগ মা মছলা ব্যৱহাৰ নকৰোঁ অকণ অকণমান জিৰা গুড়ি এড কৰিছোঁ আৰু বাকী গোটেইখিনি মা মছলা দিয়ে আছে আৰু ইয়াত বেলেগকৈ মা মছলা ব্যৱহাৰ নকৰোঁ আৰু জলকীয়া পিছোতে ঘৰৰ তিনিটা জলকীয়া দিয়ে দিছিলোঁ সেইটো কাৰণে মই বেলেগকৈ জলকীয়া গুৰিও নিদিওঁ কাৰণ বেছি জ্বলা হ'লে ল'ৰা ছোৱালীয়ে খাব নোৱাৰিব আৰু এতিয়া মাহ ল'ৰা বিলাহীখিনিৰ লগত আৰু মছলাখিনি ভালকৈ সিজি যোৱালৈকে ভাজি লওঁ মছলা আৰু বিলাহীখিনি ভালকৈ ভাজি ল'লোঁ আৰু ইয়াতে নিমখ হালধিও দিয়া হ'ল সেইখিনি দেখুৱাবলৈ থাকিয়েই গ'ল আৰু এতিয়া ইয়াৰ ভাজি লোৱা পটল আৰু আলুখিনি ইয়াতে এড কৰি দিলোঁ আৰু এতিয়া হাই ফ্লেমতে দুই মিনিটমান লৰাই লৰাই ভাজি ল'ম ভাজি লৈ তাৰপিছত ঢাকনখন মাৰি ল' ফ্লেমত সিজিবলৈ দিম আৰু এইট্টি পাৰ্চেণ্টমান আলু আৰু পটলটোতো ভজা হৈ গ'ল বাকী টুৱেণ্টি পাৰ্চেণ্ট মছলাৰ লগতে ভাজিলেই হৈ যাব আৰু এতিয়া মছলাখিনিৰ লগত পটল আলুখিনি ভজা হৈ গ'ল আৰু এতিয়া ঢাকনখন মাৰি পেলাই ফ্লেমটো ল' কৰি পেলাই সিজিবলৈ দিম এফালে পটল আলু সিজি গ'ল আৰু ইয়াতে এতিয়া পানীখিনি এড কৰি দিলেই হৈ যাব ইয়াতে পানীখিনি এড কৰি দিলোঁ আৰু এতিয়া এইখিনি হাই ফ্লেমতে অকণমান পাঁচ মিনিটমান ঢাকন লগাই সিজিবলৈ দিলে হৈয়ে যাব আৰু এইফালে ভেন্দি ভাজি হৈ গ'ল আৰু ভাতৰ লগত খাবৰ কাৰণে আম কাটিছোঁ আৰু এইফালে পাপৰ ফ্ৰাই আৰু এইফালে নেমুটেঙা দিয়া দালি সেয়া পটল আলু চব্জি হৈ গ'ল আৰু অকণমান পানী পনীয়াকেই ৰাখিছোঁ ঠাণ্ডা হোৱালৈ তেতিয়া মানে খোৱা জোখত হৈ যাব আৰু ভাত বনাই হৈ গ'ল আৰু একদম গৰমত ঘামি ঘামি অৱস্থা নাই আৰু ফেনো দিব নোৱাৰি ফেন দিলে মানে কথাখিনি ভালকৈ স্পষ্ট শুনা পোৱা নাযায় যে সেইকাৰণে ভিডিঅ'ৰ কাৰণে ফেন চেনি বন্ধ কৰি দিবলগীয়া হৈ গৈছেগৈ গৈ পেলাই আৰু এইফালে গোটেইখিনি বনাই হৈ গ'ল আৰু এতিয়া বাহিৰলৈ যাওঁ টিকলিকৰ মানে চুলিকেইডাল অকণমান কাটি দিওঁ গৰমৰ কাৰণে মানে বহুত দীঘল হৈ গৈছেগৈ যে সেইকাৰণে চুলিকেইডাল অকণমান কাটি লওঁ চুলি কাটিবলৈ বহি ৰেডি হৈয়ে আছে ন এই গৰমত এয়া চুলিবোৰ গোটেই দীঘল হৈ গৈছে সেইকাৰণে অকণমান চুলিখিনি মিলাই পেলাই কাটি দিওঁ বেছিকৈ নাকাটো যেনিবা অলপ অলপ পিছফালে এইখিনি কাটি দিওঁ মানে বেছিয়ে দীঘল হৈ গৈছেগৈ তাকে অকণমান চুলিখিনি কাটি দি লওঁ দি লৈ পেলাই তাৰ আৰু চাওঁ টিকলি মুখখন এই যেনী টিকলি মুখাত ধুই আহি গ'ল আৰু একদম গা পা ধুই গৰমত একদম হাঁহিটো চাওঁ দুষ্টামী হাঁহি আৰু এইটো কিবা এটা হাতত সেয়া লৈ লৈছে লৈ পেলাই খেলি আছে আৰু চুলিখিনি কাটা হৈ গ'ল যেনিবা আৰু জনা নজনা মাজতে কিমানখিনি পাৰিছোঁ নোৱাৰিছোঁ নাজানো আৰু টিকলি খাৰা সুধিয়াচোন চাওঁ পিছফালে এইয়া আৰু কিমানখিনি পাৰিছোঁ নোৱাৰিছোঁ নাজানো আৰু কাটি দিছোঁ আৰু পাৰ্লাৰ কটাতকৈ এনেকৈ ঘৰতে কাটি দিছোঁ ন টিক্লি হা যোৱাবাৰ ইয়াৰ এনেকৈ অকণমান চুলিখিনি মিলাই দিয়াৰ কাৰণে তিনিশ টকা লৈছে সেইকাৰণে ভাবিলোঁ বোলো অকণহে মিলাব লাগে সেইকাৰণে নিজেই অকণ বোলো মিলাই পেলাই কাটি দিওঁ এতিয়াহে ছোৱালীজনী ধুনীয়া ধুনীয়া লাগিছে নহ'লে চুলি সোপা দীঘল হৈ যাওঁতে একদম কিবা নিচিনা লাগিছিলে ন আৰু এতিয়া ডেৰটামান বাজিবলৈ হৈ গ'ল যেনিবা ওমবেটা আহিয়ে পোৱা নাই ওমবেটাই স্কুলৰ পৰা আহি পালে তাৰপিছতে আৰু ভাতকেইটা খাম আৰু এইফালে টিকলিকৰ হাঁহি এতিয়া আমাৰ টিকলিকৰ নতুন হেয়াৰ ষ্টাইলটো কেনেকুৱা লাগিছে দেই জনাব যোৱাবাৰ এই পূজা সময়ত এটা চুলি কাটিছিলোঁ পাৰ্লাৰত গৈ পেলাই আৰু এইকেইডাল অকণমান মিলাই দিয়াৰ কাৰণে তিনিশ টকা লৈছে সেইকাৰণে বোলো ভাবিলোঁ জানোৱেই যেতিয়া নিজে ঘৰতে অকণমান কাটি পেলাই মিলাই দিওঁ আৰু ইমান পাৰফেক্টটো নহয় আৰু যেনে তেনে কাটিব পাৰোঁ আৰু অকণ মিলাই পেলাই তাকে কাৰণে নিজে কাটি দিওঁ আৰু চুলিবোৰ ইমান দীঘল হৈ গৈছিলে গৰমত মানে টিকনিও বেছি সময় বান্ধি থাকিব নোৱাৰে মানে অশান্তি পাই বান্ধি থ'লে আৰু মেলিলেও গৰম উঠে সেইকাৰণে অকণমান চুটিকৈ কাটি দিছোঁ আৰু বেছি চুটিকিও একেবাৰে কাটিবলৈ দিয়া নাইকিয়া বেছি চুটিকৈ কাটি দিলে তাই মানে চুলিখিনি দীঘল কৰিবলৈ মন যায় সেইকাৰণে অকণমান মিডিয়ামকৈ কাটি দিছোঁ আৰু আৰু এতিয়া অম্বিতা আহিল আহিলে তাৰপিছত ভাত পানী খাম আৰু আৰু গৰমত অকণমান ফেনখন দি পেলাই চলাই থাকিলে ফেনখন দি দিয়ে নহ'লে ভিডিঅ' লগতে মানে ফেন চেন লোৱাই নোহোৱা হৈ গৈছেগৈ গৰমত একদম ঘামি জামি অৱস্থা নাই Alice কিবা খেলি খেলি খাই বিলতে খালিছে গাই আছে এইফালে আমাৰ টিকলিক মেকানিকে কি বনাই আছে এয়া এয়া ভাত পানী খাই লৈ শুব লাগে কি বনাইছে এডাল চকা বনাইছে এই ভাত পানী খাই শুব লাগে আৰু এইবিলাক কি মেকানিক গিৰি কৰি আছে তাইহে জানে আৰু